নমস্কাৰ মই মোৰ সকলো জ্যোতিষ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আপোনালোকৰ লগত অসমীয়া মাহফলৰ বিষয়ে আলোচনা কৰি আছিলোঁ গতিকে সেই বিষয়ে আহি আহি একমাত্ৰ এটা মাহ দিবলৈ বাকী আছিল সেইটো হ'ল চত মাহ আমাৰ অসমীয়া বছৰৰ শেষৰ মাহটো হ'ল চত মাহ চত মাহত যিসকল বিশেষকৈ চত মাহত যিসকল জাতক জাতিকা জন্ম লাভ কৰে সেই জাতকসকলৰ চাৰিটিক বৈশিষ্ট্য তথা ভাগ্য ফল কেনেকুৱা হ'ব পাৰে সেই বিষয়ে কিছু কথা আজি আলোচনা কৰিম কাৰণ ইতিমধ্যে মই আপোনালোকক বহাগৰ পৰাই দিছোঁ যিসকলে নতুনকৈ চাই আছে সেইসকলে চাই ল'ব পাৰে গতিকে কিছুমান কথা ৰিপিট কৰা নাযায় আৰু বিশেষকৈ মই আগতেই কৈছোঁ যে এই যিটো মাহ ফল মই দি আছোঁ এই মাহ ফলটো দিয়াৰ উদ্দেশ্যই হ'ল যিসকল জাতক জাতিকাৰ জন্ম পত্ৰিকা নাই মুখ্যতঃ কাৰণ সেইসকলৰ বিশেষকৈ অসমীয়া মাটোতো মনত থাকিব যে মই মুখ মাহত জন্ম হৈছিলোঁ গতিকে সেইফালৰ কাৰণে সেইফালৰ পৰা মই অসমীয়া মাক এটা দি দিছোঁ যাতে কিছু হ'লেও কিছু আভাস পায় কাৰণ কথা হ'ল যে চৰ্ট মাহতে জন্ম লাভ কৰিলোঁ যে সকলোৰে হ'ব সেইটোও নহয় তথাপিতো যিখিনি হ'ব লগা আছে মানুহৰ সেইখিনি হ'বই কাৰণ মানুহৰ ভাগ্য ফলটো সকলোৰে সমান নহয় এইটো প্ৰত্যেকেই জানে কিন্তু আজি মই আপোনালোকৰ লগত যিটো আলোচনা কৰিম সেইটো হ'ল অসমীয়া মাহ ফল হিচাপত চ'ত মাহত যিসকল জাতক জাতিকা জন্ম লাভ কৰে সেই জাতক জাতিকাসকলৰ চাৰিত বৈশিষ্ট্য সাধাৰণতে দেখা যায় সেই জাতকসকল সৎ কৰ্মত নিজকে নিয়োজিত ৰাখি ভাল পায় জাতক বিদ্যান হয় তাৰমানে শিক্ষা দীক্ষাত আগবঢ়া হয় জাতক ভোগী হয় আৰু মিছিন্ন ভোগীজী তাৰমানে মিঠা বস্তু খাই ভাল পোৱা হয় সৎ সংগৰ লগত থাকি বেছি ভাল পায় লগতে জাতক চিন্তাশীল হয় সাধাৰণতে এই জাতকৰ বিশেষকৈ চৰিত্ৰ বুজি পোৱাত অসুবিধা হয় কিয়নো নিজৰ অভিপ্ৰায় নিজৰ যি মনৰ ভাৱনা সেই কথা প্ৰায়ে তেওঁলোকৰ প্ৰকাশ নকৰে গপনে ৰাখে সেইকাৰণে এই জাতকৰ চাৰিটি বৈশিষ্ট্য হ'ল নিজকে গোপন ৰাখি ভাল পায় কিবা এটা আলোচিন্তা কৰিলে খুব নিজৰ মাজত ৰাখি দিব পাৰে ৰাখি দিয়ে আনটা বৈশিষ্ট্য হ'ল এই জাতক প্ৰিয় বা অপ্ৰিয় যিয়েই নহওক যিকোনো কথা স্পষ্টভাৱে কয় আৰু ক'বলৈ সংকোচ নকৰে তাৰ ফলত কিছুমান শত্ৰু বৃদ্ধি হ'ব পাৰে জাতকৰ মন সদায় দ্বিধাগ্ৰস্ত হৈ থাকে মোৰ ভাৱ কাৰণ সেইটো আপোনাৰ মই আগতে কৈছোঁ আমাৰ বিশেষকৈ চত মাহটো আমাৰ ৰাখি চক্ৰত য'ত মীন ৰাখি আছে চত মাহ তাতেই কৰে অৰ্থাৎ ৰবি যেতিয়া গৈ গৈ মেঘ ৰাখিত সোমায় তেতিয়া অসমীয়াও চত মাহ আৰম্ভ হয় এইটো বহুতে পাজুল লাগি থাকে মই সুধিছে ছাৰ মোৰ যে মোৰ চৰ্ট মাহত আপুনি কৈছে যে মীন ৰাখি হয় মীন ৰাখিত ৰবি প্ৰৱেশ কৰিলে সেই সময়ত অসমীয়া চৰ্ট মাহ হয় তাৰমানে শেষ ঠিক সেইদৰে বাৰটা ৰাখিত বাৰটা মাহ সোমাই আছে কিন্তু কথা হ'ল যে এই যে মাহটোৰ কথা কৈছোঁ এইকাৰণে ক'ব লগা হৈছে যে আমাৰ সেই মাহটোত চত মাহটো বিশেষকৈ মীন ৰাখিত মাজত মায়ে আছে যেনেকৈ বাৰটা ৰাশি আছে ঠিক এইদৰে এয়াটো আছে আৰু মুখ্য কথা হ'ল কি মই আগত এতিয়াও কৈ দিছোঁ ক্লাকত দিছোঁ আপোনালোকে যে কৈ সুধি আছে যে ছাৰ মোৰ অমুক মাহত জন্ম কিন্তু মোৰ ৰাখি অমুক ৰাখি মই বহুতকে ৰিপ্লাই দিছোঁ আজি আপোনালোকক কৈ দিছোঁ যে এইটো শেষ ভিডিঅ' এইটো মাহফল হিচাপত আমাৰ এই যে চন্দ্ৰ আমাৰ ৰাখিটো চন্দ্ৰৰ ওপৰত ভিত্তি কৰি হয় চন্দ্ৰই এটা মাহত আপোনাৰ আমাৰ বাৰটা ৰাখি পৰিভ্ৰমণ কৰে তেনে বাৰটা ৰাখিৰ মাজতেই নৱদ্ধ হৈ থাকে আৰু প্ৰত্যেকটা ৰাখিত আঢ়ৈদিনকৈ থাকে আপুনি হিচাপে আঢ়ৈদিনকৈ থাকি সেইদৰে কমপ্লিট মাহটো আপোনাৰ সম্পূৰ্ণ কৰে যেতিয়া আপোনাৰ চৰ্ট মাহত ধৰক মই কৈছোঁ যে চৰ্ট মাহ হ'ল এই সময়ত যদি চন্দ্ৰ যদি আপোনাৰ ধৰক কৰ্কট ৰাখিত থাকে তেতিয়া আপোনাৰ ৰাখিটো কৰ্কট হ'ব যদি আপোনাৰ চৰ্ট মাহে হ'ল কিন্তু যদি আপোনাৰ চন্দ্ৰ যদি সেই সময়ত আপোনাৰ যদি তোলা ৰাখি থাকে তেতিয়া আপোনাৰ ৰাখি তোলা হ'ব তাৰমানে এই ৰাখিটো চন্দ্ৰৰ ওপৰত ভিত্তি কৰি হয় আৰু যিটো মাহফলটো মুখ্যতঃ বিচাৰটো আপোনাৰ মই এইটো ক'লোঁ যে এইটো ৰবি ভিত্তিক হৈ যায় কিছু ক্ষেত্ৰত কাৰণ ৰবিৰ লগত সম্পৰ্কিত হৈ আছে তো ৰাখি তাৰমানে আপোনাৰ মীন ৰাখি যেতিয়া ৰবি আমাৰ থাকিব সোমাবা সোমোৱাৰ লগে লগে আমাৰ চৰ্ট মাহ আৰম্ভ হৈ যাব বিশেষকৈ মীন ৰাখি ৰবি সোমোৱাৰ লগে লগে ঠিক সেইদৰে প্ৰত্যেকটা ক্ষেত্ৰত যে সেইদৰে আপোনাৰ বহাগৰ মাহত আপোনাৰ ৰবি যেতিয়া মেঘ ৰাখিত থাকে সেনেকৈ আপোনাৰ আৰম্ভ হৈ থাকে এতিয়া যিয়েই নহওক মই এইকাৰণেই ক্লিয়াৰ কৰি দিছোঁ কাৰণ সেইটো পাজুল বহুতৰে আছে যে যে মাটোৰ লগত কওঁ যে মই কৈছোঁ অন্তৰ্ভুক্ত হৈ থাকে তাৰমানে সেইটোৱেই ক'ব গৈছোঁ কিন্তু ৰাখিটো আপোনাৰ যিকোনো ৰাখি হ'ব পাৰে এই বাৰটা ঘৰৰ চত মাহত জন্ম পালে মাহফল হিচাপে কিন্তু আপোনাৰ মীন ৰাখিৰ অন্তৰ্ মানে অন্তৰ্ভুক্ত গতিকে এতিয়া মই ক'লোঁ যে আপোনাৰ জাতকৰ মন আপোনাৰ দ্বিধাগ্ৰস্ত হৈ থাকে কাৰণ আপোনাৰ সেই মীন ৰাখি হ'ল কি আপোনাৰ বিশেষকৈ মানে দি স্বভাৱযুক্ত ৰাখি ৰাখি হিচাপত কৈছোঁ যে তিনিটা ৰাখি থাকে যে এইটো আপোনাৰ মানে বিশেষ স্বৰ থাকে স্তিৰ থাকে আৰু দ্বি ভাৱযুক্ত ৰাখি যেনেকৈ ইয়াৰ কাৰণ হ'ল কি মকৰটো আপোনাৰ স্বৰ ৰাখি আমাৰ চৌৰাশী চাৰিটা বিশেষকৈ মেখৰাশিটো চৌ ৰাখিত পৰে কৰ্কট পৰে তোলা পৰে আৰু মকৰ পৰে মকৰ যদি চৰ হয় তেনেহ'লে আপোনাৰ কুম্ভটো স্থিৰ হয় স্থিৰ ৰাখি ঠিক সেইদৰে মেইনটো আপোনাৰ ডিভাবযুক্ত ৰাখি হিচাপত ধৰে তাৰমানে সেইকাৰণে মনৰ ভাৱটো মানে অলপ খেলি মেলি হৈ থাকে যিকোনো কামত আৰু সেইকাৰণে আপোনাৰ দত আহি যায় স্বভাৱ কাৰণ ৰাখিটো কমপ্লিটহে গতিকে এই দিদাৰ ভাৱগ্ৰস্তটো থাকি যায় কিন্তু এটা কথা হ'ল জাতকে যদি কোনো কামত হাত দিয়ে সেই কামটো কিন্তু কমপ্লিট কৰি তাৰমানে সম্পূৰ্ণ কৰিহেৰে এই যে মই ক'লোঁ যে আপোনাৰ ৰাখি হিচাপতো সেই বিশেষকৈ মীন ৰাখিটো স্বভাৱটো হ'ল কি দ্বি ভাৱ থকাৰ কাৰণে জাতকৰ মনৰ গতি খুব দ্ৰুত পৰিৱৰ্তন হয় বুজি পাইছে আৰু সেইকাৰণে জাতকৰ আন এটা স্বভাৱ আহি যায় সেই জাতকৰ কথা আৰু কামৰ মাজত কিছুমান সামঞ্জস্য নাথাকে কিবা এটা কৰিম বুলি ভাবোঁতে কিবা এটা কৰে লগে লগে তাৰমানে আপোনাৰ সেনেকুৱা এটা আহি যায় বিশেষকৈ আৰু সেইকাৰণে কাম আৰু কথাৰ মাজত কিছু প্ৰভেদ হৈ যাব পাৰে জাতকৰ আন এটা চাৰিটি বিশিষ্ট হ'ল জাতক পৰ দুখকাৰী কাটৰ তাৰমানে আৰু আনৰ দুখ দেখিলে সহায় কৰাৰ কাৰণে আগ্ৰহী আৰু সহায় কৰে আন এটা গুণ হ'ল জাতকৰ ওপৰত যদি কোনোবাই বিশ্বাস ৰাখে তেনেহ'লে সেই জাতকে সেই ব্যক্তিত বিশ্বাস কেতিয়াও ভংগ নকৰে জাতক মিতব্যয় হয় মিতব্যই মানে আইচে ব্যয় কৰে ইয়াত সেই নাই অতিমাত্ৰা মানে খৰচ কৰিব সেইটো নহয় তাৰমানে খৰচী নহয় কিন্তু মিতব্যয় হয় আৰু তাৰ ফলত জাতকৰ আন এটা কথা হ'ল কি বহুতে কৃপন বুলিয়ে ক'ব পাৰে মানে আমি কওঁ যে পইচা থাকিলে কি হ'ব কৃপন নহয় একচুৱেলি সেই জাতকে যিমান আয় তাৰ সেইটো সিমানেই ব্যয় কৰিব তাৰ মিতব্য গতিকে চৰ্ট মাহত যিসকল জাতক জাতিকাৰ জন্ম পায় সেই জাতকসকল সাধাৰণতে খুব হিচাপ নিকাচি হয় হিচাপত খুব ভাল হয় সেইকাৰণে বিপদত সহজতে নপৰে গতিকে এই এটা কথা থাকিল যে কৃপন হ'ব পাৰে আন এটা গুণ হ'ল জাতক প্ৰায় সময়তে আপোনাৰ জ্ঞান লাভ কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখে তাৰমানে আগ্ৰহী জনাৰ যিকোনো বিষয়বস্তু জানিবলৈ সদায় আগ্ৰহ মনত থাকি যায় আনফালে জাতকৰ এটা আন গুণ হ'ল জাতকে দেশ বিদেশৰ সকলো সকলো খবৰ ৰাখি থৈ দিয়ে আৰু ৰাখি ভাল পায় আনফালে জাতক ভ্ৰমণ প্ৰিয় হয় তাৰমানে ভ্ৰমণ কৰি ভাল পায় আন এটা চাৰিটিৰ বিশিষ্ট হ'ল এই মাহত যিসকল জাতক জন্ম পায় সেই জাতকসকলৰ মাজত কিন্তু এটা বিশেষ দেখা যায় সকলোৰে নহ'ব পাৰে মানে প্ৰায় দেখা যায় যে সেই জাতকৰ মাজত বিশেষকৈ আন এটা গুণ দেখা যায় যে সেই জাতকসকল ভূত প্ৰেত যাদু সন্মোহন বিদ্যা আদিৰ প্ৰতি গভীৰ বিশ্বাস বিশ্বাস কৰে খুব বেছিকৈ সন্মোহন যাদু এইবিলাকৰ প্ৰতি আগ্ৰহী থাকে আৰু ইমানেই বেছি বিশ্বাস কৰে কেতিয়াবা ইয়াৰ বাবে ঠগ খাবও পাৰে গতিকে সেইকাৰণে আপোনালোকে সাৱধান থাকিব আৰু যিসকলে কিন্তু যদি বেছি এই ৰিগাৰ্ডিঙত গুচি যায় তেন্তে সফলো হ'ব পাৰে কথা আছে তাত সেইকাৰণে কৈছোঁ যে বেছি বিশ্বাস কৰা মানুহে ঠগ খাবৰ সম্ভাৱনাটো থাকি যায় আনি থকাব সুবিধা পায় সেইটো চাব তাৰ বাহিৰেও কথা হ'ল কি যে জাতক ভাগ্যৰ ওপৰত বা দৈৱৰ ওপৰত ইমান বিশ্বাস থকাৰ বাবে কেতিয়াবা দৈৱিক শক্তি অৰ্জন কৰিবলৈ সক্ষম হয় চাব এইটো কথা এটা আহি পৰে চত নহয় দৈৱিক শক্তিৰ ওপৰত বিশ্বাস ৰখাৰ বাবে দৈৱিক শক্তি অৰ্জন কৰিব সক্ষম হয় সৎসংগ সৎ চিন্তা সৎ ভাৱনা ৰাখি যদি সৎগুৰু কথা আছে সৎগুৰু কৃপা যদি লাভ কৰে এই জাতক অলৌকিক শক্তিৰ কৃপা লাভ কৰিবলৈ সক্ষম হয় বিশেষকৈ সৎ মাহত জন্ম লাভ কৰাসকল এইটো থাকি গ'ল আপোনাৰ আনফালে ৰোগ বেদিকথা ক'ব গ'লে এই মাহত যিসকল জাতক জাতিকা জন্ম লাভ কৰে সেই জাতক জাতিকাসকলক খুব ডাঙৰ এটা ৰোগৰ সম্ভাৱনা কম এই এটা খুব ভাল সম্ভাৱনাটো কম থাকে প্ৰায় নহয় বুলিয়ে ক'ব পাৰি অসুখ বিসুখ হ'লেও সৰু সুৰা অসুখ বিসুখ হ'লে কিন্তু জাতকৰ মনত এটাই কথা হ'ল যিকোনো সৰু সুৰা অসুখ হ'ব পাৰে কিন্তু সৰু সুৰা অসুখটো মনৰ মাজত কিন্তু ডাঙৰ কৰি লয় নিজে সেইটো হ'ল কি মোৰ ডাঙৰ অসুখ হ'ব নেকি এই মানসিকতাটো আহি থাকে তাৰ ফলত সৰু সুৰা অসুখতো বেছি ভয় খাই যায় কাৰণ অসুখ নহয়েই হয় যদি সৰু সুৰা অসুখ হ'লে তাতো ভয় খায় কি বৰ ডাঙৰ অসুখ হ'ব নেকি এইটো কাৰণে কৈছোঁ যে এই ক্ষেত্ৰত জাতকে সদায় মানসিকভাৱে সবল থকাটো ভাল কাৰণ মিছামিচি সৰু অসুখ এটাকো মানে জপটিয়াই লোৱা বুলি কওঁ যে যে মর ভাল নহব নাকি অমুক হব নি তমুক হব নাকি তার মানে অলিক ভাবনা তো বেশি করে কিন্তু একচুয়ালি চট মাহত জাতক জাতিকাসর অসুখ বিসুখ খুব ডর অসুখ বিসুখ নয় হয় যদি সরসুরা হবই তার বেশি টেনশন লোক নালে লিলে বিপদ ঘটাব নালা গতি এই মানসিকতা ত্যাগ করা ভাল যে এই যে কিনা ডর অসুখ হব নি ইয়ারপরা গিয়ে সেই তো আপনাদের নলব জকৰ ভাগ্য ফল হিচাপত ক'ব পাৰি যে এই মাহত যিসকল জাতক জাতিকা জন্ম লাভ কৰে সেই জাতক জাতিকাসকলে নিজৰ কৰ্মৰ দ্বাৰা আগবাঢ়ি যোৱাৰ উপৰিও আনৰ পৰা সহায় পায় যিকোনো কামত সেই এটা খুব ভাল কাৰণ জাতক আনৰ পৰা সহায় পায় আৰু যদি জাতকৰ গ্ৰহ গম আমাৰ কুণ্ডল যিটো কৈছোঁ গ্ৰহৰ অৱস্থান লৈ যদি খুব ভাল হৈ থাকে তেতিয়াহ'লে জাতক যথেষ্ট উন্নতি কৰিবলৈ সক্ষম হয় আৰু আনফালে যিহেতু জাতৰ ভাগ্য বিশ্বাসী অতিমাত্ৰ ভাগ্য বিশ্বাসী হয় তাৰ ফলত হঠাৎ কিন্তু এই ভাগ্যৰ কাৰণেও কিন্তু হঠাৎ উন্নতিৰ সম্ভাৱনা থাকি যায় এইটো কিন্তু মনত ৰাখিব কাৰণে আপোনাৰ দেখিছে খুব বেয়া আছে হঠাৎ চেঞ্জিং হৈ যাব পাৰে কাৰণ হঠাৎ ভাগ্য পৰিৱৰ্তন কিন্তু শ্বৰ্ট মাহত জন্ম লাভ কৰা জাতক জাতিকাসকলৰ হয় এইটো এটা সাংঘাতিক কথা গতিকে এইটো আপোনাক ক'লোঁ গতিকে আপোনালোকে বেছি ভয় খাব লাগে একো নাই ভাগ্য বিশেষকৈ গ্ৰহ ভালে থাকিলে খুব ভাল জীৱনত উন্নতি সূচক হৈ থাকে আৰু যিহেতু আমি আনোৱে মীনৰাশি গ্ৰহ অধিপতি গ্ৰহ বৃহস্পতি গতিকে জাতক সদায় ভাল ভাৱতে থাকে সৎ ভাৱনা সৎ যিটো চিন্তাধাৰাৰ লগতে থাকে গতিকে তাত হঠাৎ পৰিৱৰ্তন হ'ব পাৰে বুলি কোৱা আছে হঠাৎ ভাগ্য পৰিৱৰ্তন আৰু বিশেষকৈ আমাৰ ৰোজগাৰ আমাৰ যিটো আমি বিশেষকৈ ৰোজগাৰ যিটো আমি কাম কাজৰ ক্ষেত্ৰত কোৱা আছে যে এই জাতকৰ বিশেষকৈ ব্যৱসায়ৰ সলনি বিশেষকৈ চাকৰি বাকৰিৰ ক্ষেত্ৰত বেছি ভাল হয় মানে সুযোগ সুবিধাটো বেছি ভাল হয় তথাপিতো ব্যৱসায়ো বেয়া নহয় ব্যৱসায়তো বেয়া নহয় তথাপিতো ব্যৱসায়ত কৰি তাৰমানে মুখ্য কথা ইয়াতে কাৰণ যিহেতু ইয়াত চৈধ মাহত জাতক জাতকীয়াসকলে ঠগ বাজি কৰিবলৈ টান পায় তাৰে কাৰণে ব্যৱসায়টো জানেই সেইকাৰণে কৈছে নিশ্চয় যিহেতু তাত ক'লেও অধিপতি বৃহস্পতি গতিকে জাতক অকণমান মানে তৎক্ষণাত ব্যৱসায়িক ক্ষেত্ৰত কৰি চাকৰি বাকৰি কৰিলে বেছি লাভজনক হৈ থাকে বিশেষকৈ জাতকৰ এই চাকৰি বাকৰিৰ ক্ষেত্ৰত চিকিৎসা ক্ষেত্ৰত হওক শিল্প শিল্পী হওক সাহিত্যিক হওক এনেকুৱা ক্ষেত্ৰত একাউণ্টেণ্ট একাউণ্টেঞ্চি সেই সেই শ্ৰেণী সেই ভাৱত বিশেষকৈ ৰাজহ বিভাগত মাটি বাৰীটো সম্পৰ্ক ৰাজহ বিভাগ আদিত যদি চাকৰিত সোমায় বা পায় তেতিয়াহ'লে যথেষ্ট সুনাম অৰ্জন কৰিবলৈ সক্ষম হয় তাৰ বাহিৰেও কোৱা আছে যে বিখ্যাত কবি চিকিৎসক বিখ্যাত চিকিৎসক বিখ্যাত কবি এই চত মাহতে জন্মগ্ৰহণ কৰিছে গতিকে সেইটো এটা ভাল চৰ্ট মাহত সেই এটা আছে বিশেষকৈ আমি ক'লোৱেই যে আপোনালোকৰ চিকিৎসা ক্ষেত্ৰত হওক খুব যদি সুবিধাজনক হৈ থাকে গতিকে আপোনালোকৰ ক'বলগীয়া চৰ্ট মাহৰ বিষয়ে ক'বলগীয়া বিশেষকৈ এইখিনিয়ে আছে যিসকলে নতুনকৈ চাই আছে সেইসকলে ছাছক্ৰাইব কৰিব গতিকে ইয়াৰ পিছত মই হয়তো এটা বেলেগ দিশত গুচি যাম মই কৈছোঁ আগতে আপোনালোকক মই ইয়াৰ পিছত নক্ষত্ৰৰ ফলৰ কথা কিছু কওঁ যে আমাৰ কুণ্ডলীত বিশেষকৈ আমাৰ জ্যোতিষাস্ত্ৰত প্ৰদেশ জ্যোতিষত সাতাইছটা নক্ষত্ৰ আছে এই সাতাইছটা নক্ষত্ৰৰ লগত এটা সম্পৰ্ক আছে এয়ে যে আপোনালোকে হয়তো বহুতে নাজানে আমি যদিও মা ফল পাওঁ আমাৰ তিথি ফল কওঁ দিনৰ কথা কৈ থাকোঁ কিন্তু মানুহ এজনৰ জীৱনটো বহু ক্ষেত্ৰত নিৰ্ভৰ কৰে নক্ষত্ৰৰ ওপৰত গতিকে আপোনালোকে জানে নক্ষত্ৰ লৈ পেলাই আপোনালোকে নিশ্চয় যাৰ যাৰ কুণ্ডলী আছে প্ৰত্যেকেই জানে যে আপোনাৰ কুণ্ডলীত লেখাই আছে যে আপুনি অমুক নক্ষত্ৰত আপোনাৰ জন্ম অমুক নক্ষত্ৰ অমুক স্মৰণত কাৰণ মই চৰণৰ কথা ক'ব নাযাওঁ কাৰণ চৰণৰ কথা ক'ব গ'লে আৰু দীঘল হৈ যাব মই লাম চাম আপোনালোকক সাতাইষ্ঠান নক্ষত্ৰ কিছু আভাস দিম যে আপুনি সেইমতে আপোনাৰ ফলটো কিছু গম পাব আপোনাৰ মাহ ফল গ'ল কিন্তু কথা হ'ল আমাৰ জ্যোতিষাস্ত্ৰৰ কথা এটা আছে আৰু আমাৰ মাজতো প্ৰচলিত আছে খণাৰ বচন দেশনাও কৈ গৈছিল কিহৰ দিন কিহৰ বাৰ কিহৰ তিথি দিন কি হওক তিথি কি বাৰ কি তাৰমানে আপোনাক সেই তাত গুৰুত্ব দিব নাই গতিকে কিহৰ বাৰ কিহৰ তিথি কোৱা আছে গতিকে কিহৰ বাৰ কিহৰ তিথি এইবিলাক ক'ব লগা নাই কিন্তু কৈছিল কি সনায়ো সনাবতীও যে জন্ম নক্ষত্ৰ কৰা হাৰে যে জন্ম নক্ষত্ৰই কি কৰি আছে সেইটো তুমি বিচাৰ কৰা নক্ষত্ৰ সেইকাৰণে কৈছোঁ যে আপুনি আমি যিমান নকওঁ আপোনাৰ আচল ফলটো নক্ষত্ৰৰ পৰা আহি যাব এইকাৰণে কৈছোঁ যে মই নক্ষত্ৰ ফলটো ক'ব গ'লে বহুত দীঘল হৈ যাব মই আপোনালোকক চিম্পলি কিছু ক'ম এসাতাইছটা নক্ষত্ৰ কথা কৈ দি এৰিছোঁ সকলোৰে মংগল হওক তাকে কামনা কৰিলোঁ নমস্কাৰ